মিছিং লুটাত কানাথানের গমাম খমলুক সুরুং বিশ্বনাথ পানপুর মঠরিলে ভাবুকি ব্রহ্মপুত্রর বারণীর পানীয় খহালে মাথাউরির সুরক্ষার বাবে দিয়া হল্য বান্ধ নদীর খহনীয়া মাথরিলে পাবলে আছে মাথু 100 মিটার ঘরদুয়ার এরি বস্তুবাণী সামরি মানুষের ঢাপলি মেলিছে নিরাপদ স্থানলৈ মাথরি ভাঙিলে জলমগ্ন হব এই অঞ্চলটির 100খনতকৈ অধিক গাঁও মুখলধার বরষুণের বাবে প্রতি ঘণ্টায় বৃদ্ধি পাবলে ধরেছে ব্রহ্মপুত্রর জলপৃষ্ঠ আর ব্রহ্মপুত্রর এই বারণী পানিয়ে এটা ভাবুকির সৃষ্টি করেছে বিশ্বনাথ পানপুর মথাউরিলৈ বিশ্বনাথর কুমলিয়াত ব্রহ্মপুত্রই চপরা চপরে খোৱা হৈছে মাটি মথাউরি সুরক্ষার বাবে নির্মাণ করা হল্য বান্ধ ইতিমধ্যে যা গৈছে নদীর বুকুত খহনীয়াত যা যোৱার উপক্রম হৈছে কাষতে থকা এই শিঙিমারী প্রাথমিক বিদ্যালয়খন নদীর খহনীয়ায় মথরির কাষ পাবলৈ বাকি আছে মাথু 100 মিটার খহনীয়া প্রতিরোধ করিব নোৱাৰিলে যিকোনো মুহূর্ততে নদীর বারণী পানিয়ে ভাঙিব পাৰে বিশ্বনাথ পানপুর মথরি ফলত শঙ্কিত হৈ পৰিছে নৈপুরিয়া রাইজ ঘরদুয়ার এরি বস্তু বাহানি সামরি সকলো গৈছে নিরাপদ স্থানলৈ মথরি ভাঙিলে জলমগ্ন হব অঞ্চলটির 100খনতকৈ অধিক গাঁও গতিকে মানুষের অন্য কোনো উপায় নাই বিপদত পড়ি মানুষে এই কোভিড-19 যে মহামারী সৃষ্টি করেছে তাতো ভয়ঙ্কর রূপত এই গড়াখয় নাই যে কুমলিয়া আর বিশ্বনাথ পানপুর দাঁতিকাষরিয়া নদীকাষরিয়া মানুষের কারণে ভয়ঙ্কর রূপ এটা সৃষ্টি করেছে সেইটো আমি সকলে অনুমান করব পাৰিছোঁ প্রভাবিত হব 2 লাখতকৈ অধিক লোক জলসম্পদ বিভাগৰ লোক উপস্থিত হৈ পর্যবেক্ষণ কৰিছে যদিও এতিয়ালৈকে লোৱা নাই কোনো ব্যৱস্থা পৰিস্থিতিয়ে ভয়াবহ ৰূপ ধাৰণ কৰাৰ পূৰ্বে খহনীয়া ৰোধ ব্যৱস্থা গ্ৰহণ কৰিবলৈ জলসম্পদ মন্ত্ৰী কেশৱ মহন্তক আহ্বান জনালে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী নুৰ জামাল চৰকাৰে এতিয়া কথা হ'ল যে আগতে এটা ইয়াত জিঅ' বেগৰ ৰিচিপ্ট লোৱা হৈছিল এই জিঅ' বেগৰ ৰিচিপ্টটো বিশ্বনাথৰ মানে চোৱাগুৰি মানে 1 নম্বৰ ইয়াৰ পৰা ভুজমাৰিলৈকে আমাৰ এতিয়ালৈকে কুমলীয়া এৰি ভুজবাৰী এটা অংশ কৰা হৈছে বাকী এঘৰ বাৰীত বাকী আছে জিঅ' কিন্তু ইয়াতে মানে 5 নম্বৰ কুমলীয়া ওচৰত দুটা শৈলবাদ ব্লহে বলহেড আছিলে দুইফালে এইটো আপবৰ্তি মই মন্ত্ৰী থাকোঁতে তেতিয়া এইটো কৰা হৈছে 2002 চনত এই বুলহেড দুটাৰ মাজত স্কিমটো এইটো নধৰিলে তেওঁলোকে এইটো ভুল কৰিলে কারণ তেওঁলোকে জিঅ' বেগটো গোটেইটো ধৰিলে পানপুর প্রটেকশন যিটো এরেশন প্রটেকশন যিটো বান্ধো এইটো জিঅ' বেগটো আপোনাৰ বিশ্বনাথৰ চোৱাগুৰিৰ পৰা একেবাৰে ভুজবাৰীলৈকে নদীৰ পাৰটোত মানে জিঅ' বেগৰ স্কিম দি এরেশন প্ৰটেকশন এটা স্কিম ধৰা হৈছিল 95 কোটি টকা ইয়াত আছিলে কিন্তু তেওঁলোকে গোটেই কামটো কৰিছিল কিন্তু ইয়াতে দুটা 5 নম্বৰ কুমলীয়া দুটা বলহেড 92 মই ভাটোটল মিনিষ্টাৰ থাকোঁতে 2002 এইটো মানে তেতিয়া মই মন্ত্ৰী থাকোঁতে এটা বলহেড দুটা ইয়াত কৰা হৈছিল 5 নম্বৰ কিবা খনি আহিছে বলহেড দুটা প্ৰটেকশ্যন দিছিলে কিন্তু তেওঁলোকে যেতিয়া স্কিমটো বনালে মই জনা নাছিলোঁ পিছত যেতিয়া কাম আৰম্ভ কৰিলে তেতিয়া ইঞ্জিনিয়াৰে ক'লে যে বলহেডৰ বাজৰ অংশটো আমি স্কিমত লোৱা নাই যিহেতুকে ইয়াত বলহেড দুটা চৈলবান দুটা আছে ইয়াত দিছিল লোৱাৰ প্ৰয়োজন নাই এতিয়া হ'ল কি বাৰিষাৰ সময়ত এতিয়া যোৱা আগষ্ট মাহত ইয়াত সহায় আছিলে সহায় থাকোঁতে মই নিজে আহিছিলোঁ আহি পেলাই ইয়াত অলপ চলপ কাম কৰি প্ৰটেকশ্যনটো অলপ ৰাখিছিলোঁ তাৰপিছত ডিপাৰ্টমেণ্টক কৈ ইয়াত এটা SDFৰ স্কিমত মানে ডিজাষ্টাৰ মেনেজমেণ্টৰ স্কিমত মানে তৎকালীন কাম কৰিবৰ কাৰণে স্কিম আছে স্কিমত 60 কোটি টকাৰ এটা স্কিম ষ্টিমেট বনাই পঠাই দিছিলে এই পঠাই ডি চি তাতে DCIটো ওপৰলৈ পঠাই দিছিলে কিন্তু চেংচন এতিয়ালৈকে অহা নাই নোহোৱাৰ কাৰণে কামখিনি কৰিব নোৱাৰে যাৰ ফলত আজি 5 নম্বৰ কুমলীয়া ইয়াত বিৰাট গৰাখহনীয়া হৈছে অতিপাত এতিয়া যিটো মথাই আমি জিঅ' বেগ দিছোঁ বিশ্বনাথ পানপুৰ মথাই নতুনকৈ যিটো ইনচেণ্টেণ্ট আমি কৰিছিলোঁ তাৰ পৰা এতিয়া 60 মিটাৰ দূৰত্বত আছে যদি এমিডিয়েট এই কামটো এতিয়া কৰা নহয় তেতিয়া বিশ্বনাথ পানপুৰ মথাউৰিটো অংশটো সহায় লৈ যাব সহায় লৈ গ'লে তেতিয়াহ'লে বিশ্বনাথ পানপুৰৰ আপোনাৰ বিশ্বনাথ সমষ্টিৰ চতিয়া সমষ্টিৰ নেশ্যনেল হাইৱেৰ দক্ষিণ অংশৰ
গোটেইটি বানত পড়লিত গোটেই মানুহ খিনি পানী তলত ডুব যাব গোটেই কামটো কৰাটো প্ৰয়োজনীয় কিন্তু কিয় স্কিমটো ডিপাৰ্টমেণ্টে কৰিলে মই বুজি নাপাওঁ মই মন্ত্ৰী নাছিলোঁ বিশ্বনাথৰ পৰা মহেন্দ্ৰ প্ৰকাশৰ প্ৰতিবেদন মিচিং লুটাড।